মই অষ্টম শ্ৰেণী নামটো কি নমস্কাৰ মোৰ নাম শ্ৰীমতী ইবলিনা এলিন চুতিয়া আজি যে তোমালোকক শিক্ষকসকলে শিক্ষয়িত্ৰীসকলে ধান কটা শিকাইছে কেনে অনুভৱ হ'ল বহুতে ভাল অনুভৱ হৈছে কাৰণ আজিলৈকেতো এনেকৈ ধান কাটি পোৱা নাই আজি আমাৰ বিদ্যালয়ৰ এনেকুৱা এটা অনুষ্ঠানত আমাক মাতিছে ধান কাটিবলৈ বহুত ভাল লাগিছে ছাৰ বাইদেউহঁতক মানে কৃতজ্ঞ হৈছোঁ আৰু ধান কাটিব লাগে কেনেকৈ ডামৰি বান্ধিব লাগে সকলো শিক্ষা দিয়া হৈছে আচলতে খুব এটা আমাৰ মানে হেঁপাহৰ অনুষ্ঠান ধান দোৱা ভূঁই ৰোৱা খেতিৰ লগত যিখিনি আমাৰ আনুষংগিক কথা থাকে সেইখিনি আমাৰ ছাত্ৰ ছাত্ৰীসকলক যাতে আমি ব্যৱহাৰিকভাৱে আমি শিক্ষা দিব পাৰোঁ সেইটো কথাত আমি সদায় গুৰুত্ব দি আহিছোঁ বিদ্যালয় জন্মৰ পৰা আৰু আজিও আমাৰ কাৰণে খুব এটা হেঁপাহৰ দিন দৈনন্দিন যি পাঠ চলি থাকে শনিবাৰে কো কাৰিকুলাৰ এক্টিভিটি হয় তাৰ মাজতে আমি শনিবাৰ দিনটোত সেইকাৰণে বাছি লৈছোঁ যাতে আমি ধান কেনেকৈ দাব লাগে ডাঙৰি ল'ৰাৰ কি কাম থাকে লেচেৰীৰ পৰা আৰম্ভ কৰি যি কাম সেইখিনি যাতে আমি ছাত্ৰ ছাত্ৰীসকলে নিজে কৰিব পাৰে এদিনৰ কাৰণে হ'লেও তেওঁলোকে যাতে অভিজ্ঞতা ল'ব পাৰে সেয়াই আমাৰ প্ৰচেষ্টা আচলতে তাৰ মাজতে আমাৰ খোৱা বোৱাবোৰ ওলাইছে ৰবাব টেঙা আৰু এয়া জলফাই কাটি আছোঁ অসমৰ কৃষি প্ৰধান যিখিনি উপাদান যে আমি শাওনৰ পথাৰ আঘোণৰ সোণোৱালী পথাৰ এইবিলাকক লৈ বাল্য বিকাশ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক সম্পৰ্কিত কৰাব বিচাৰিছোঁ আৰু এইখিনি কথা আমাৰ জীৱনটোত কেনেকৈ চহা জীৱনৰ বিচিত্ৰ জীৱন যাত্ৰাৰ প্ৰণালী বা কৃষিজীৱী মানুহে কেনেকৈ নিজৰ ভাতমুঠি আমি আহৰণ কৰোঁ বা ছাত্ৰ ছাত্ৰীসকলে শিপাৰ লগত সম্পৰ্কিত হৈ থাকিবৰ কাৰণে যিবিলাক উপাদান জীৱনত লাভ কৰা উচিত এই কথাটো আমি ছাত্ৰ ছাত্ৰীসকলক ওচৰৰ পৰা দেখুৱাবৰ কাৰণে প্ৰয়াস কৰোঁ আৰু বিশেষভাৱে আমি সকলো ছাত্ৰ ছাত্ৰীক যাতে অসমৰ পথাৰৰ ধানসমূহৰ নাম বিভিন্ন চাউল বা ধানৰ বৈশিষ্ট্যবিলাক কেনেকুৱা কোন ধৰণৰ সময়ত কেনেধৰণৰ ধান পকে আৰু কোনটোৰ পৰা জলপান হয় চিৰা হয় সান্দহ হয় বা চাউল আমি ভাত খোৱা চাউল কেনেকৈ হয় এইখিনি কথা জানিব লাগে আৰু এদিন মাক দেউতাকৰ লগত পথাৰলৈ আহি তেওঁলোকৰ নিজৰ অনুভৱ সুখ দুখৰ বিভিন্ন ছবি ইয়াত প্ৰতিফলিত হয় আৰু কৃষিজীৱী মানুহে বিভিন্ন ৰং ৰহইচ মুহূৰ্ত শস্য পাবৰ সময়ত তেওঁলোকৰ আনন্দ কেনেকৈ হয় বা ন খোৱা পৰ্বৰ লগত বা আমাৰ চুঙা চাউল খোৱাৰ লগত যিবিলাক উপাদান আমাৰ আছে আনন্দ আছে সুখ আছে অনুভূতি আছে আৰু গাঁওখনৰ মানুহবিলাক কেনেকৈ লগ লাগি একত্ৰভাৱে কাম কৰে ল'ৰা ছোৱালীবিলাকে এটা দিন অন্ততঃ পথাৰত থাকিলে আমি নিজে শিক্ষাৰ এটা অবিচ্ছেদ্য অংগ হিচাপে ইয়াক পৰ্যবেক্ষিত কৰিবৰ কাৰণে আগৰ পৰা যত্ন কৰিছোঁ আৰু আজিও এটা দিন উপলব্ধি কৰক বুলি তেওঁলোকক লৈ আহিছোঁ আমি সেই কথাটো ভাবিছোঁ যে ধানৰ ডাঙৰি ডাঙৰি অনা বিৰিয়াডাল টমাল কেনেকৈ তোলাব লাগে কোনডাল কোমলীয়া বাঁহৰ পৰা টঙাল হয় আৰু এঠৰত যে ছটা মুঠি থাকে এই কথাটো শিকাইছোঁ আমি বৰধান যে ছথৰীয়া ডাঙৰি হ'লে মানে অকণমান নিবলৈ অসুবিধা হয় কেইথৰীয়া ডাঙৰি এটাক আচলতে আমাৰ এজন মানুহে দাঙি লৈ যাওঁতে তেওঁৰ কষ্ট বোকা মাটিত যদি নিব লগা হয় কেনেধৰণৰ অনুভৱ ব্যক্ত মানে প্ৰকাশ হয় সেইবোৰ কথা তেওঁলোকে যদি নিজে হাতে কামে যদি অনুভৱ প্ৰকাশ আহৰণ নকৰে তেতিয়াহ'লে তেওঁলোকৰ কিছু চিন্তা আধৰুৱা হৈ ৰ'ব সেইকাৰণে থৰ ডাঙৰি বা বৰা ধানৰ ডাঙৰি বুলি ক'লে কেনেকুৱা হয় লাহি ধানৰ ডাঙৰি কেনেকুৱা হয় বকুল বৰা ধানৰ চিৰা কেনেকৈ হয় বা কোনটো ধানৰ পৰা হয় এইবিলাক আচলতে আমাৰ গোটেই সাহিত্যত সোমাই আছে কৃষিজীৱী মানুহে এইবিলাকক লৈ বুকুৰ এটা আপোন ভাৱ এটা এই পথাৰখনৰ পৰা উপলব্ধি কৰে এই ছাত্ৰ ছাত্ৰীসকলে এটা দিন অন্ততঃ গোটেইখিনি কথা যাতে আমি শিক্ষক শিক্ষয়িত্ৰীসকলে অভিভাৱকসকলৰ সংস্পৰ্শত শিকাব পাৰোঁ আমি ত্ৰিপাক্ষিকভাৱে এই কামটো এটা দিন খুব আনন্দেৰে উপলব্ধি কৰিবৰ কাৰণে এই প্ৰয়াস কৰিছোঁ